কোনোবাটো শিশুৰ বয়স 7 বছৰ, কোনোবাটো 8 বছৰ, কোনোবাটো 9-10 বছৰীয়া। কান্ধত খোল লৈ ভকতীয়া সাজত এনেকৈ গুৰুজনাই অসমীয়াক দি যোৱা গায়ন বায়ন পৰিৱেশন কৰিছে এইসকল কণ কণ শিশুৱে। গোলাঘাট জিলাৰ ডেৰগাঁৱৰ মাহনিয়াল গাঁৱৰ হৰি মন্দিৰত দেখা গৈছে এনেকুৱাই এক অনন্য পৰিৱেশ। বিদ্যালয়ৰ গৰম বন্ধৰ সময়ছোৱাত হৰি মন্দিৰত গাঁওখনৰ লোকসকলে আয়োজন কৰিলে গুৰুজনাৰ সৃষ্টিৰাজি গায়ন বায়নৰ এক কৰ্মশালা। 25 দিনীয়াকৈ অনুষ্ঠিত এই কৰ্মশালাত এনেকৈ ভাগ লৈছে এইসকল শিশুৱে। এখন ভাওনা চলাব পৰাকৈ যিখিনি খোলৰ কাৰণে যিখিনি জ্ঞান লাগে সামান্যতে, সেইখিনি জ্ঞান যিমানখিনি পঢ়া হৈছে তেওঁলোকক দিয়া হৈছে আৰু তেওঁলোকেও যথেষ্টখিনি কষ্ট কৰি খুব কম দিনৰ ভিতৰত আয়ত্ত কৰিছে। কৰ্মশালাৰ অন্তিম দিনা নিশা মাহনিয়াল বৰনামঘৰত শিশু শিল্পীসকলে সম্পূৰ্ণ ধৰ্মীয় নীতি নিয়মৰ মাজেৰে গায়ন বায়ন পৰিৱেশন কৰিলে। আমাক ছাৰে যিমানখিনি শিকাইছে আমি সম্পূৰ্ণ শিকিবলৈ সক্ষম হৈছোঁ আৰু আমি এইখিনি শিকি পেলাই বহুত উপনীত হৈছোঁ। ভাল লাগিছে। গায়ন শিকিছা, খোল বজাব পাৰিলা? পাৰিলোঁ। গুৰুজনাৰ সৃষ্টিৰাজিৰ সৈতে নৱপ্ৰজন্মক এনেকৈয়ে মাহনিয়াল গাঁৱৰ ৰাইজে চিনাকি কৰাই দিয়াটো নিশ্চয়কৈ প্ৰশংসনীয়। ডেৰগাঁৱৰ পৰা দীপক শইকীয়া, DY365।